Madhurima. Agbarhaise My Airtel app, ISL Season 3, Lia Agarbatti, TVS Apache RTR, SBI Home Loan, Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে ফেশ্বন ডিজাইনাৰ কাশ্মীৰী জ্যোতি কুমাৰ নাথ আৰু তেওঁ ডিজাইন কৰা কাপোৰ নতবা গহনা সম্পৰ্কে যদি আপুনি জানিবলৈ বিচাৰিছে তেনেহলে দেৰি নকৰিব হুনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীনত ফ্লাশ হৈ আছে এতিয়া দেৰি নকৰি আজিৰ অতিথিক অনুষ্ঠানটিত স্বাগতম জনাও হওক কাশ্মীৰী আপোনাক অনুষ্ঠানটিলে স্বাগতম জনাইছো থেংক ইউ হয় আৰু আপুনি কাপোৰৰ লগতে গহনাও জুৱেলাৰী ডিজাইন কৰে গহনা ডিজাইন কৰে গতিকে দুটা পেৰেলেলভাৱে একেলগে কাপোৰৰ লগতে আজিকালি গহনাৰ বহুত ডিমাণ্ড আছে ইউ কেন চে মোৰ দেন কাপোৰ মোৰ গহনাৰ বেছি ডিমাণ্ড আছে মেবি আজিকালি অসমীয়া গহনা ইউ ন' গোল্ডতকৈ বেছি অসমীয়া গহনা পিন্ধিব বেছি প্ৰিফাৰ কৰে সকলোৱে আগতে এনেকুৱা আছিলে আপাৰ আসামৰ পিনে গোল্ডৰ অসমীয়া গহনা বনাইছিলে বাট নাও দে ইট ইজ চেঞ্জিং ট্ৰেণ্ড ইজ চেঞ্জিং আজিকালি কেঁচা সোণৰ গহনাই বেছিকৈ বনায় মানুহে মোৰ আপাৰ আসামৰ পিনৰ পৰা অৰ্ডাৰ্ছ বেছিকৈ পাওঁ মই কম্পেৰেটিভলি গুৱাহাটীতকৈও আৰু ইভেন লৱাৰ আসামৰ মানুহবোৰেও কেঁচা সোণৰ গহনা আপুনি গ্ৰুমৰ লগত ব্ৰাইডেল কালেকচন বিলাকো লৈ আহিছে এইবাৰ বিয়াৰ বতৰ বুলি কিবা বিশেষ কালাৰ মতি বা তেনেকুৱা ধৰণৰ কিবা কাম কৰিছে মেইন ছেট হয় সেইটোতো অবভিয়াছলি সদায় ডিমাণ্ডত থাকেই বাট এপাৰ্ট ফ্ৰম ডেট ৰেড আজিকালি বহুত প্ৰিফাৰ কৰি আছে ব্ৰাইডেলছে এণ্ড মাল্টি কালাৰ মেখেলা চাদৰবোৰ লাইক ৰেড অৰেঞ্জ পিংক তেনেকুৱা মাল্টি কালাৰ ইভেন য়েল্ল' এণ্ড আজিকালি পেষ্টেল কালাৰ্ছৰ লগত অকণমান টিণ্ট অফ ইউ ন' ব্ৰাইট কালাৰ লাইক পেষ্টেল গ্ৰীণৰ লগত ৰাণী কালাৰ মিক্স কৰি কেনে মানে কম্বিনেশ্যন কৰি কেনে তেনেকুৱা টাইপৰ প্ৰিফাৰ কৰি আছে আৰু মটিভবিলাকৰ কথা যদি ক'বলৈ যাওঁ মটিভটো আপোনাৰ যোনটো ট্ৰেডিশ্যনেল মটিভছ আছে সেইটোতো মানে ইটছ এভাৰগ্ৰীণ লাইক তোমাৰ গছ ফুলটোৱে ধৰি লোৱা বা তোমাৰ কিংখাপটোৱে ধৰি লোৱা কিংখাপটোতো মানে সকলোৱে বিচাৰে প্ৰত্যেকটো ব্ৰাইডেল কইনা এজনীয়ে নিজৰ ৱাৰ্ড্ৰবত কিংখাপ আৰু মগৰ মটিভৰ এটা এযোৰ এযোৰ কাপোৰটো ৰাখেই আৰু সেইটো মানে এভাৰগ্ৰীণ সকলোৱে বিচাৰে আমাৰ সন্মুখত আছে আপুনি ডিজাইন কৰা কাপোৰ প্ৰথমতে কোনযোৰ কাপোৰ চাবলৈ পাম এইযোৰ ব্ৰাইডেল কাপোৰযোৰে দেখাওঁ মই ব্ৰাইডেলৰ কথা পাতি আছো ব্ৰাইডেলৰ পৰা আৰম্ভ কৰোঁ কালাৰটো এগেইন ৰেডত ৰাখিছে হয় এইটো ৰেড হয় এণ্ড এইটো কিংখাপ মটিভত হয় এণ্ড এইযোৰ কাপোৰযোৰ তোমাৰ লাইক আমি হেণ্ডৱৰ্কো কৰিছোঁ ইয়াৰ ওপৰত হেভি কাম কৰা হৈছে এইযোৰ কাপোৰত সম্পূৰ্ণ চাদৰখনত চাদৰ মেখেলাৰ কাম কৰা আছে গোটেই চাদৰখনৰ হেভি কাম কৰা হৈছে ফেন্সি বস্তু ব্যৱহাৰ কৰিছে কিন্তু এগেইন যিটো মটিভটো ডিজাইনটো যিটো সেইটো আমাৰ ট্ৰেডিশ্যনেল ৰখা হৈছে কিংখাপ ডিজাইন হয় গুণাৰ ফুলৰ তাৰে ওপৰত আমি জৰ্দোজী ৱৰ্ক কৰিছোঁ ইয়াতে তোমাৰ কাৰদানা মতি এণ্ড ষ্টোন ৱৰ্ক কৰা হৈছে মেটেৰিয়েলটো আপুনি পাটৰ ব্যৱহাৰ কৰিছে মেটেৰিয়েলটো পাটৰ হয় গতিকে মেখেলাখনো চেম কালাৰত হ'ব মেখেলাও চেম হয় ইভেন ব্লাউজতো চেম কাম আছে এতিয়া ইয়াৰ লগত যদি গ্ৰুমৰ যদি কম্বিনেশ্যন মিলাবলৈ যাওঁ এনেকুৱা এযোৰ কাপোৰৰ লগত গ্ৰুমে পিন্ধা কাপোৰযোৰ কেনেকুৱা কালাৰত বা কণ্ট্ৰাষ্ট যদি কৰোঁ কেনেকুৱা কালাৰত কৰিলে ভাল দেখুৱাব গ্ৰুমে আপোনাৰ গল্ডেন কালাৰৰ কুৰ্তা এটাৰ লগত ৰেড কালাৰৰ ধুতি এণ্ড চেলেংখন ল'লে খুব ভাল লাগিব এইটোৰ লগত গতিকে তেনেকুৱা ধৰণৰ কম্বিনেশ্যন এটা কৰিব পাৰে দৰা কইনাই নহয় জানো আৰু ইয়াৰ লগত আপুনি জুৱেলাৰীও আনিছে অসমীয়া গহনাৰ কোনযোৰ জুৱেলাৰী ইয়াৰ লগত খাপ খাব ইয়াৰ লগত ৰেড এনেইটো এইটো গল্ডেন হয় ৰেডো আছে এইটোও যাব বা অকল এই বস্তুটো ৰেডত বিচাৰিলে তেনেকুৱাও হৈ যাব আৰু মই আৰু এটা দেখাব বিচাৰিছোঁ এইটো হ'ল মগৰ মটিভটো এইটো মগৰ বুলি কয় এই
design to it completely red or hole ei bostu to bahut bhal lagibo aru gutei jehetu kapur juru heavy aru neck piece okon man jehetu dangor gutike gutei sampurna jitu get up to ya khub heavy heavy get up eta ahibo na janu aru jodi ami groomor kotha khudibole jaun tane hole groomor khetrot kenuka kenuka dhoronor color bilak in hoyse aru apunalke kenuka kenuka dhoronor kam bilak kori ase groomor to apnar groom se mostly boga kapure bisare অকল চেঞ্জ এটো হৈছে যে আগতে অকল কুৰ্তা বিচাৰিছিলে পাটৰ বগা কুৰ্তা বিচাৰিছিলে আৰু এতিয়া আপোনাৰ একদম হৰু হৰু ফুলৰ আগত আছিল আজি গলে অকণমান তাতকে অকণমান ডাঙৰ ফুল কিছুমান অকণমান হেভি কয় দে প্ৰিফাৰিট আছে শেৰৱানী শেৰৱানী নিছনাকে তাৰ ওপৰত এটা হাফ জেকেট প্লাস ধুতিখন আপোনাৰ ৰেডি টু ৱেৰ ধুতি এটা সেলিং হেই বস্তুটো মই এই সিজনত বহুত বহুত কিটা সেট বনালো তেনেকুৱা I have a lot of color. আৰু কম্বিনেশন লৈ পলা বডি কালৰ যেটো কম্বিনেশন ডার্ক কমপ্লেক্সনৰ মানুহ গৰাকী কেনেকুৱা ধৰণৰ কি কি কৰিব ডার্ক কমপ্লেক্সনৰ মানুহ অকমান লাইট কালৰ পিন্ধিলে বেছি ব্রাইট লাগে যেতিয়া মানে ফৰ ৰিসেপচন অৰ এনিথিং আপোনাৰ লাইটছ থাকে যোনটো আপোনাৰ লাইট কালৰটো ৰিফ্লেক্ট কৰি কেনে দে গ্লো এণ্ড অকমান লাইট কমপ্লেক্সনৰটো লাইট কালৰ ভালে লাগে ইভেন ডার্ক কালৰো ভাল লাগে গতিকে সেয়া কৰিব পাৰে আৰু অকণমান যদি ফেয়াৰ কমপ্লেক্সনৰ মানুহ হয় বা বগা অকণমান ধৰক বগা যদি কইনাগৰাকী খুব দেখাত বগা হয় তেনেহ'লে কেনেকুৱা ধৰণৰ কৰিব পাৰে কি কি কালাৰ তেতিয়াতো গোটেইখিনি কালাৰে শ্বুট কৰিব গোটেইখিনি কালাৰে শ্বুট কৰিব ষ্টাৰ্টিং ফ্ৰম হোৱাইট টু ৰেড ইভেন ডাৰ্কাৰ শ্বেডছ ইভেন অকণমান ইউনো ৱিটিছ কমপ্লেক্সন হ'লে ইভেন ডাৰ্কাৰ লাইক নেভি ব্লু এণ্ড ব্লু এইবোৰো কিন্তু শ্বুট কৰে আৰু দৰাৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ তেনেহ'লে দৰা ক্ষেত্ৰতো চেম কথা হয় কালাৰ চবেই ভাল লাগে মোষ্টলি গল্ডেন ৰেড নেভি ব্লু এইবোৰ কালাৰ বেছি ভাল লাগিব গতিকে তেনেকুৱা ধৰণৰ কালাৰবিলাক ছিলেক্ট কৰিব পাৰে এইবাৰ বিয়াৰ বতৰত নহয় জানো এতিয়া আপুনি মিছেছ ইণ্ডিয়া যিটো হোম মেকাৰ তাতে আপুনি ডিজাইন কৰা কাপোৰবিলাক লৈ পেলাই খুব সুন্দৰ এটা প্ৰদৰ্শনী হৈছিলে আৰু খুব সুন্দৰ আপুনি ৰেছপঞ্চো পাইছে সেই এক্সপিৰিয়েঞ্চৰ বিষয়ে জানিবলৈ বিচাৰিম বিশেষ কি কি ধৰণৰ নিশ্চয় মটিভবিলাকো খুব ছিলেক্টেড মটিভবিলাক ব্যৱহাৰ কৰা হয় ছিলেক্টেড কাপোৰ ব্যৱহাৰ কৰা হয় অকণমান জানিবলৈ বিচাৰিম মিছেছ ইণ্ডিয়া হোম মেকাৰ্ছত মোৰ বাহিৰে আৰু তিনিগৰাকী ডিজাইনাৰ্ছ আছিলে মই 11গৰাকীৰ কাৰণে ডিজাইন কৰিছিলোঁ এণ্ড লাকিলি মই ডিজাইন কৰা 11জনীৰ অলমষ্ট 10জনী দে ৱান চামথিং অৰ দি আদাৰ টাইটেল এমং দেম ফাৰ্ষ্ট যোনজনী উইনাৰ হৈছিলে এণ্ড ফাৰ্ষ্ট ৰানাৰ আপ যোনজনী হৈছিলে সেই দুজনী মোৰ কাপোৰ পিন্ধা আছিলে মানে মোৰ ডিজাইন পিন্ধা আছিলে ক্ৰিষ্টি দাস এণ্ড অংকিতা এণ্ড তাতে মই মোষ্টলি কাপোৰবোৰ আপোনাৰ হেৰি কৰিছিলোঁ অকণমান গ্লিটাৰ ৰাখি লাইক ছিকুৱেঞ্চ ৱৰ্ক এণ্ড অৰ ষ্টোন ৱৰ্ক তেনেকুৱা ৰাখি কেনে উইথ লট অফ নেট এণ্ড ফ্লেয়াৰ্ছ তেনেকুৱা ধৰণৰ ৰাখিছিলোঁ লাইক উইনাৰজনী যোনজনীয়ে পিন্ধিছিলে তাইৰ টপ টু বটম গোটেইখিনি মই ছিকুৱেঞ্চ ৱৰ্ক ৰাখিছিলোঁ এণ্ড মই ইভেন মাৰ্মেইড ষ্টাইল গাউনছবোৰ ৰাখিছিলোঁ এণ্ড আপোনাৰ এইবোৰ যোনকেইযোৰ লেহেংগা আছিলে লেহেংগাত আই প্ৰিফাৰ ডেট ইউ ন' ফুল ফ্লেড লেহেংগা ফুল ফ্লেড একেবাৰে ফুলি থকা তেনেকুৱা ধৰণৰ আজিকালি বহুত চলি আছে সেই বস্তুটো তেনেকুৱা ধৰণৰ লেহেংগাছবোৰ ৰাখিছিলোঁ ইন ডিফাৰেণ্ট ডিফাৰেণ্ট ষ্টাইলছ গতিকে থিম ৱৰ্ক বুলিও কথা থাকে নহয় জানো থিম লৈ পেলাইও কাম কৰা হয় কি কি থিমত আপুনি কৰিছিলে তাত আমাৰ একচুৱেলি এটা ইণ্ডো ৱেষ্টাৰ্ণ ৰাউণ্ড আছিলে এটা আপোনাৰ ট্ৰেডিশ্যনেল ৰাউণ্ড আছিলে এণ্ড দি লাষ্টলি দি গাউন ৰাউণ্ড আছিলে য'ত ক্ৰাউনিং হৈছিলে ইণ্ডো ৱেষ্টাৰ্ণত মই লাইক লং স্কাৰ্টছ উইথ চাম ক্ৰপ টপ অৰ আ টপ উইথ আ জেকেট তেনেকুৱা ধৰণৰ ৰাখিছিলোঁ এণ্ড আমাৰ যোনটো ট্ৰেডিশ্যনেল ৰাউণ্ড আছিলে ট্ৰেডিশ্যনেলত সকলোৱে লেহেংগা পিন্ধিছিলে এজ আছে ফুল ফ্লেড ফুলি থকা ধুনীয়া আৰু লেহেংগা বিকজ এভৰি ওৱান শ্বুড লুক লাইক আ ডিভা আৰু গোটেইকেইজনীয়ে সেনেকুৱা পিন্ধিছিলে এণ্ড লাষ্ট যোনটো ফাইনেল ৰাউণ্ড আছিলে যোনটো আপোনাৰ গাউন ৰাউণ্ড গাউন ৰাউণ্ডৰ সকলোৱে গাউনছ পিন্ধিছিলে মষ্টলি মাৰ্মেইড ষ্টাইল লাইক পুৰা ফিটেড আপোনাৰ নিজলৈকে ফিটেড তাৰপৰা তলৰ পৰা ফুল ফ্লেড নেটছ ইভেন পিছলৈকে আপোনাৰ ইয়াৰ টেইল এডালো আছিলে তেনেকুৱা এণ্ড
or a full flared you know sequence gown tenuka pinhe asilu gotike etia prashna hoy je enuka dhoronor jiblak pageant bilak hoy beauty pageant bilak hoy tenuka dhoronor pageant bilakot jetia costume design kora hoy ki ki kotha ta gurutto dibo lage ami sei bikhoye janim apunar pora kintu ekhinte biroti eta lelo biroti bisote punor obhoti himar kotha patim apunar hoyte priya darshok ekhinte khomoy hese somoyti banijik biroti biroti bisote punor obhoti him sai thakibo madhurima বিটিভিছত পুনৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো ফেশ্বন ডিজাইনাৰ কাশ্মীৰী জ্যোতি কুমাৰ নাথৰ হৈতে আহক তেওঁৰ হৈতে পুনৰ কথা পাতো হয় বিৰতিৰ পূৰ্বে আপোনাক সুধিছিলোঁ যে যিবিলাক বিউটি পেজেন্ট হয় তাত কষ্টিউম যেতিয়া ডিজাইন কৰা হয় তেতিয়া কি কি কথাত আমি গুৰুত্ব দিব লাগে বা আপোনালোকে ফেশ্বন ডিজাইনাৰ এজনে গুৰুত্ব দিব লাগে হয় বিউটি পেজেন্টছবোৰত আমি মোষ্টলি এইটো ধ্যান ৰাখোঁ যে দি ফিগাৰ শ্বুড কাম আউট এটা বিউটি পেজেন্টত এজনী জাজে বহুত the height of the model, the figure of the model, and how they are carrying out the dresses. Everything is seen. So, and dress bo enakwa hobo lagiba, je the height should be you know amplified and figure to dunia ke ulai hai. Ei bostu kini sabo lage. Aru moi juntu eta Mrs. India korisilo. They were all non models. So moi etu sabo logia hoisile. They don't have that model figure. All of them, some had of course, but all of them didn't have. So hiyoto mo keneke aru, you know, they should look more graceful. Te lokor body logot milai kene mo keneke kapur bur design koru hei bostu bur moi dhyan rakhibo laga. Gotike protijogita kebol mane protijogiya nahoy costume designer hisabe fashion designer hisabe apunalo koru thake. Gotike kenuka dhoronor obhigota bilak kenuka dhoronor kenuka hoy ba kenuka lagisile apunar tenuka dhoronor kapur bilak. Khub bhal lagisile. Like amar eta bahut bhal bonding hoy goisile. Gute Gorakir logot mur mane enekua hoy goisile je mane each and every step ami mane discuss kori kane like since one month pura ami mane brainstorming korisu aru kenekua mane they didn't know anything like kenekua heels pinibo kenekua jewelry pinibo they were so scared because top to bottom sokolu kotha te gurutto dibo lagiya mane agote te loke mane ghor kitchenor bahirot kitiao sahe pua nai most of them So, I was able to guide them. Plus, I was able to guide them. I was able to guide them. খুব সুন্দর কথা আমি পুনৰ কাপোৰ সাবলে বিচাৰিছো কোলা কাপোৰ এজৰ দেখিছো কেনুকা ধৰণৰ সাদৰ মেখেলা বা হাৰি কি হয় সাবলে বিচাৰি হয় এজৰ সাদৰ মেখেলা হয় ইয়াত মই এমব্ৰয়ডৰি কৰিছো হ্যান্ড এমব্ৰয়ডৰি নহয় নহয় এটো আপোনাৰ মেচিন এমব্ৰয়ডৰি হয় তোমাৰ থ্ৰেড ৱৰ্ক আৰু গুণা ৱৰ্ক দুটাই আছে গটিকে সাইড পৰ এটো গুটেখিনি কাম কৰা আছে আৰু মাজৰখিনি অকণমান ব্ল্যাংক ৰাখিছে আপুনি মাজৰখিনি অকণমান ব্ল্যাংক ৰাখিছো আৰু গোল্ডেন বৰ্ডাৰ ব্যৱহাৰ কৰা হৈছে ইয়াৰ লগত মেখেলাখন কনট্ৰাষ্টত ৰখা হৈছে মেখেলাখন কনট্ৰাষ্টত ৰখা হৈছে এখন হল আপোনাৰ মেখেলা খুব ধুনীয়া এজোৰ কাপোৰ আৰু কোলা সকলোৱে পিন্ধিবলৈ বিচাৰে অকণমান তেতিয়া খিন স্লিম দেখুৱাই নহয় জানো এইটো মেটেৰিয়েলটো আপোনাৰ জৰ্জেট যাতে গাত লিপিট খাই থাকে আৰু খিন দেখায় গতিকে খুব সুন্দৰ এজোৰ কাপোৰ এয়া গতিকে এনেকুৱা ধৰণৰ কাপোৰ বা কোলা কাপোৰ এজোৰ কাৰ কাৰণে বেছি কাৰ গাত বা বেছি ধুনীয়া দেখুৱাব কমপ্লেকশ্যন কেনেকুৱা হ'লে বেছি ভাল দেখুৱাব কোলা কাপোৰ সকলোৰে গাত ধুনীয়া লাগিব বি মানে আপোনাৰ Even dark complexion होले वो भल लगेबो, आरु जो दी light complexion हो तितिया वो भल लगेबो, होकोलो complexion और जब आये तो, गरीब पिन्ही बा पारे, लगा ते pink को तो आरु जो कपूर दिखी सो pink और black और combination अपुनी कोरी से, ये जो कपूर के निको साधर में खिलाये होए निच्छा, साधर में खिलाये होए, ये तो winter कने बनवा है से, इखान साधर खान अपना velvet होए, या, आरु ये ते handwork करा है से अपना border to khub dhuniya heavy work kara hoise aru major khini again blank rakha hoise aru je to velvet or kapur khub dhuniya ke gat lipit khai thakibo aru um eta thakibo thanda dinot pindhi bole bhal papo gotike bishesh kiba ta bhabi design kara hoise je receptionor karone ba bridal collection ke dukha dhorona ki theme loi pla apni bhabise receptionor karone na
আপোনালোকে বিয়া খাবলৈ যাব পাৰে হয়নে এনেকুৱা ধৰণৰ কাপোৰ এযোৰ পিনি আৰু মেখেলাখন আপোনাৰ ব্লেক হয় মেখেলাখন কন্ট্ৰাষ্টত ৰখা হৈছে হয় সেম কাম সেম কাম কৰা হৈছে খুব ধুনীয়া এযোৰ কাপোৰ আৰু ইয়াৰ লগত ব্লাউজ কেনেকুৱা পিন্ধিব পাৰে ব্লেক সেম আপোনাৰ ব্লেকত সেম ওয়ার্ক কৰা আছে গতিকে ধুনীয়া কাপোৰ এযোৰ কষ্টিং কিমানমান পৰে বা কিমানমান দাম হয় এনেকুৱা ধৰণৰ কাপোৰৰ এনেকুৱা হেণ্ডৱৰ্ক কৰা আপোনাৰ ষ্টাৰ্ট হয় ফ্ৰম 8000 এযোৰ 10000 হয় ষ্টাৰ্ট হয় আপোনাৰ 8000ৰ পৰা আৰু মেচিন এম্ব্ৰইডাৰীবোৰ আপোনাৰ 5000ৰ পৰা ষ্টাৰ্ট হয় চ' অন আৰু নিশ্চয় আমাৰ হাতত ফোন কল এটা আহিছে আমি লৈ লৈছোঁ হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে মই ৰিয়াই কৈছোঁ ক'ব ৰিয়া কি জানিবলৈ বিচাৰিছে মোৰ পাটৰ কাপোৰ আছে এতিয়া পাটৰ কাপোৰ সেইবোৰ পিন্ধিবলৈ ইচ্ছা নাই কিন্তু মই ভাবিছোঁ যে সেইবিলাক লেহেংগা কৰি বনাব পাৰি নেকি বাৰু পাটৰ কাপোৰযোৰ লেহেংগা কৰি বনাব পাৰি নে নোৱাৰি সেই বিষয়ে জানিবলৈ বিচাৰিছে হয় ধন্যবাদ প্ৰশ্নটোৰ বাবে হয় মই পাটৰ কাপোৰৰ লেহেংগা বনাওঁ সাধাৰণতে এনেকুৱা ধৰণৰ সমস্যাবিলাক প্ৰত্যেকগৰাকী মহিলাৰে থাকে যে বিয়াৰ কাপোৰযোৰ পুৰণা কাপোৰ এযোৰ একো কৰিব নোৱাৰি এগেইন পিন্ধিবলৈও মন যায় কিন্তু যিহেতু পুৰণা হৈ যায় গতিকে মটিভবিলাক বা ডিজাইনবিলাক অকণমান আউটডেটেড হৈ যায় তেনে ক্ষেত্ৰত তেনেকুৱা কাপোৰবিলাকৰ লগত জাষ্টিফিকেশ্যন কি কি হ'ব অফক'ৰ্চ যোনটো তেওঁ কৈছে লেহেংগা বনাই পিন্ধিব পাৰে তেখেতে লেহেংগা বনাই পিন্ধিলে মানে এটা নতুন লুক আহি গ'ল কাপোৰযোৰত চ' এণ্ড আৰু এটা কাম কৰিব পাৰে আপুনি ইভেন কুৰ্তা কৰিও পিন্ধিব পাৰে কুৰ্তা কৰি চাদৰখন আপোনাৰ দুপট্টাৰ নিচিনাকৈ লৈ ল'লে এটা চাইডে আৰু আপোনাৰ মেখেলাখনৰে কুৰ্তাটো বনাব পৰা যায় গতিকে সেনেকুৱা ধৰণৰ কিবা কনচেপ্ট লৈ পেলাই কৰিব পৰা যায় আৰু আপোনাৰ নিশ্চয় আপোনাৰ তাত আহিলেও তেওঁ কৰিব পাৰিব আমাৰ সন্মুখত আৰু জুৱেলাৰীও আছে পুনৰ জুৱেলাৰী এযোৰ চাবলৈ বিচাৰিম অসমীয়া গহনাৰ ছেট আছে আৰু কি কি ধৰণৰ কেনেকুৱা ধৰণৰ ডিজাইনবিলাক আপুনি কৰিছে অসমীয়া গহনা মই সকলো মানে দুইবিধেই কৰোঁ এইটো হ'ল এইটো ছেট যোনটো দেখিছে এইটো হ'ল বৰপেটীয়া আৰু এইটো হ'ল আপোনাৰ নগাঁও মানে আপাৰ অসমৰ আৰু যোনটো কেঁচা সোণৰ বৰপেটীয়াটো হয় আপোনাৰ চিলভাৰৰ ওপৰত গোল্ড প্লেটেড এণ্ড মীনা কাম কৰা আৰু যোনটো আপোনাৰ এইটো কেঁচা সোণৰ গহনা হয় সেইটো চিলভাৰো হয় ফ্ৰেমটো বাট কেঁচা সোণৰ কোটিংছ কৰা হয় আৰু ষ্টোন ষ্টাৰ্ট কৰা হয় আৰু গতিকে আমি আৰু বহুতো কথা পাতিম গ্ৰুমৰ কালেকশ্যনৰ বিষয়ে কথা পাতিম কেনেকুৱা ধৰণৰ কালেকশ্যন এইবাৰ আপোনালোকে লৈ আহিছে গ্ৰুমৰ কাৰণে দৰাৰ কাৰণে কিন্তু বিৰতি এটাৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ ফেশ্বন ডিজাইনাৰ কাশ্মীৰী জ্যোতি কুমাৰ নাথৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ আমি গ্ৰুমৰ বিষয়ে কথা পাতি আছিলোঁ আৰু গ্ৰুমৰ কালেকশ্যন ইতিমধ্যে সন্মুখত আছে কেনেকুৱা ধৰণৰ কালেকশ্যন কৰিছে এইবাৰ কি কি লৈ আহিছে গ্ৰুমৰ কাৰণে বিশেষকৈ বৰ্তমান মই আপোনালোকৰ কাৰণে এটাই চেম্পল দেখাবলৈ লৈ আহিছোঁ এইটো হ'ল এটা ৰেড পাটৰ শ্বেৰৱানী আমি শ্বেৰৱানীত কি কি বিশেষ কাম কৰিছে সেই বিষয়ে জানিম ফোন কল এটা আছে লৈ লৈছোঁ হেল্ল' নিশ্চয় জনাম সেই বিষয়ে ধন্যবাদ ফোনটোৰ বাবে গতিকে পুৰুষৰ কথা আমি পাতি আছিলোঁ দৰাৰ বিশেষকৈ কেনেকুৱা ধৰণৰ কি কি ডিজাইন কৰিছে যোগাযোগৰ বাবে ফোন নাম্বাৰটো বিচাৰিছে হয় মোৰ ফোন নাম্বাৰ হ'ল 9957310867 এণ্ড হয় পুৰুষৰ কাৰণে ডিজাইন কৰোঁ মই আপোনাৰ পাটৰ কুৰ্তা শ্বেৰৱানী হাফ জেকেট ফুল জেকেট গোটেইখিনি ডিজাইন কৰা হয় আমাৰ তাতে গতিকে তেওঁ যোগাযোগৰ নম্বৰ ইতিমধ্যে আপুনি দিছে যোগাযোগ কৰি আহিলেই হ'ল নহয় জানো আমি শ্বেৰৱানী কথা পাতি আছিলোঁ কি কৰিছে আপুনি এইটো শ্বেৰৱানী দুটা মটিভ ব্যৱহাৰ কৰা হৈছে ইয়াতে ইয়াতে আপোনাৰ লতা মটিভটো আৰু পাট মটিভটো ইউজ কৰা হৈছে ৰঙা পাটৰ শ্বেৰৱানী গতিকে ৰিচেপশ্যনৰ কাৰণে খুব ধুনীয়া কাপোৰ হয় ৰিচেপশ্যনৰ কাৰণে ভাল কাপোৰ দৰাৰ কাৰণে নহয় জানো খুব এটা টেনচন হৈ থাকে কি পিন্ধিব ৰিচেপশ্যনৰ সময়ত গতিকে এনেকুৱা ধৰণৰ কালাৰৰ লগতে আৰু কেনেকুৱা কেনেকুৱা ধৰণৰ কালাৰত কৰিব পৰা যায় ৰেড কালাৰ ৰয়েল ব্লু কালাৰ লাইক আগতে অকল হোৱাইট পিন্ধিছিলে বাট আজিকালি কালাৰছ প্ৰিফাৰ কৰে চ' আজি মোষ্টলি মই বনাই থকাত ৰেড ৰয়েল ব্লু দেন পিকক গ্ৰীণ এইকেইটা কালাৰ মই বহুত বনালোঁ
like A2 seasonot. Along with the white and off whites. Aru seasonor kotha patise jehetu ebar seasonot kuntu color dorar karone khub trendot ase. Dorai ebar mostly white and off white bisari ase. Along even goldenu. Golden tu mane tekhete goldenot okon man hole white mane rakhibo mane dhorok white color hoy. Tate heavy gold gunar kam kora ase. So it looks golden but hoy apnar white. Tenuka type of kapur bu khub prefer korise. Aru enuka dhoroner sherwani karone budget কিমান মান রাখিব লাগিব শেরওয়ানি ধরক লাইক এনেকুয়া টাইপৰ যদি হেভি শেরওয়ানি বিচাৰে ইৰেস্পেক্টিভ অফ দি কালৰ এটো ৰেড হওক বা আপোনাৰ হোৱাইট হওক উইথ ধোতি এণ্ড সেলেং ৰেডি টু ৱেৰ ধোতিও কৰিব পাৰে বাট অৰ নৰমেল ধোতি এৰাউণ্ড 20,000 হৈ যায় ইয়াতকে যদি সিম্পল লাগে তে আমাৰ ডৰাৰ হাজবুৰ কমপ্লিট সেটটো ষ্টাৰ্টছ ফ্ৰম 12,000 গতিকে একেবাৰে কম বাজেটৰ পৰা আৰম্ভ হয় গতিকে তেনেকুৱা ধৰণৰ কনচেপ্টত যদি লোৱা যায় সন্মুখত আৰু কাপোৰ আছে আপুনি গাউনো আনিছে নিশ্চয় হয় হয় চাবলৈ বিচাৰিম হোৱাইটত গোল্ডেনৰ কাম কৰা আছে হয় এটো আপোনাৰ খ্ৰিষ্টিয়ান ৱেডিংছৰ কাৰণে ব্ৰাইডেল গাউন হয় ইয়াতে হেভি ৱৰ্ক কৰা হৈছে আপোনাৰ হেভি হেণ্ড ৱৰ্ক কৰা হৈছে খুব হেভি কাপোৰযোৰ হয় আৰু হোৱাইটত গোল্ডেন সদায় প্ৰিফাৰেবল হয় এভাৰগ্ৰীন হয় সকলোৱে এনেকুৱা ধৰণৰ কম্বিনেশ্যনো বিচাৰে হোৱাইটত গোল্ডেন খুব দেখিবলৈও ধুনীয়া হয় যিকোনো কালাৰ কম্বিনেশ্যনৰ মানুহৰ কাৰণে নহয় জানো গতিকে এনেকুৱা ধৰণৰ গাউনবিলাকো প্ৰিফাৰেবল হয় এতিয়া আমাৰ হাতত সময় নাই আপুনি বহুখিনি কথা ক'লে আপোনাৰ কাপোৰ সম্পৰ্কে লগতে গহনাৰ সম্পৰ্কে আপুনি অনুষ্ঠানটোলৈ আহিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ আৰু ইমানখিনি আপোনাৰ ডিজাইন কৰা কাপোৰ দেখুৱালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাচ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি ফেশ্বন ডিজাইনাৰ কাশ্মীৰী জ্যোতি কুমাৰ নাথ তেওঁক লগ পাই বা তেওঁ ডিজাইন কৰা কাপোৰ চাই আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হ'ল আজিলৈ মই ৰেখাই এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে মাই এয়াৰটেল এপ ISL চিজন 3 লিয়া আগৰবত্তি TVS আপাচি RTR SBI হোম লোন আৰু চাইকেল পিয়'ৰ আগৰবত্তি